নমস্কার বন্ধুসকল, আপোনালোকে চাই আছে সামি চলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে শ্বহীদ মৃত্যুঞ্জয় চতিয়াৰ পৰিয়ালক 20 লাখ টকাৰ চেক প্ৰদান মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। শ্বহীদ মৃত্যুঞ্জয় চতিয়ালৈ অসম চৰকাৰে ঘোষণা কৰা 20 লাখ টকাৰ এককালীন সাহায্য সোমবাৰে চতিয়াৰ পৰিয়ালৰ লোকক প্ৰদান কৰা হয়। যোৱা 24 ডিচেম্বৰত কাশ্মীৰৰ গণ্ডিৰৱাল জিলাত সন্ত্ৰাসবাদীৰ গ্ৰেনেড আক্ৰমণত মৃত্যু হোৱা মৃত্যুঞ্জয়ৰ ধেমাজিৰ গেলুৱাস্থিত বাসগৃহত সোমবাৰে সন্ধিয়া মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত হয়। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰথমতে শ্বহীদ মৃত্যুঞ্জয়ৰ প্ৰতিচ্ছবিত মাল্যৰ্পণ আৰু বন্তি প্ৰজ্বলনেৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। ইয়াৰ পাছত শ্বহীদ মৃত্যুঞ্জয়ৰ পিতৃ মাতৃৰ সৈতে কিছু সময় বাৰ্তালাপ কৰে আৰু শ্বহীদৰ পৰিয়ালবৰ্গক 20 লাখ টকাৰ এখন চেক আৰু শোক প্ৰস্তাৱ প্ৰদান কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। শ্বহীদ মৃত্যুঞ্জয় এখন শিশু উদ্যান খোলাৰ হেঁপা মনত পুহি ৰখাৰ কথা জানিব পাৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ধেমাজি জিলাত শ্বহীদগৰাকীৰ নামত এখন শিশু উদ্যান খুলিবৰ বাবে জিলাৰ উপায়ুক্তক নিৰ্দেশ দিয়ে। মুখ্যমন্ত্ৰীৰ লগত মন্ত্ৰী যোগেন মোহন, সঞ্জয় কিষাণ, তেৰজ গোৱালা আৰু ৰামেশ্বৰ তেলে উপস্থিত থাকি বীৰ শ্বহীদগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। বন্ধুসকল, তাৰপিছত 2 নম্বৰ খবৰটিয়ে হৈছে সাৱধান, ভাৰত আহি পালেহি নতুন কৰোণা ভাইৰাছ। ভাৰতৰ 6 গৰাকী লোকৰ দেহত ধৰা পৰিছে নতুন কৰোণা ভাইৰাছ। অৱশেষত ভাৰতত প্ৰৱেশ কৰিলে নতুন কৰোণা ভাইৰাছে। ব্ৰিটেইনৰ পৰা ভাৰতলৈ উভতা 6 গৰাকী লোকৰ দেহত ধৰা পৰিছে কৰোণাৰ উপস্থিতি। এই লোককেইগৰাকী বেংগালুৰু, হায়দৰাবাদ আৰু পুনেৰ। উল্লেখযোগ্য যে বৰ্তমানলৈ ব্ৰিটেইনৰ পৰা ভাৰতলৈ প্ৰায় 33,000 লোক আহিছে। ইয়াৰে 114 গৰাকী লোকৰ দেহত কৰোণাৰ উপস্থিতি পোৱা গৈছে, যদিও 6 গৰাকী লোকৰ দেহত নতুন কৰোণা ভাইৰাছৰ সংক্ৰমণ পোৱা গৈছে। বন্ধুসকল, তাৰপিছত 3 নম্বৰ খবৰটিয়ে হৈছে শিশুগৃহ পৰিচালনা কৰা প্ৰতিষ্ঠানৰ সৈতে জড়িত নহয় বদৰুদ্দিন আজমল, মুম্বাইৰ পৰা জাৰি কৰিলে প্ৰেছ বিজ্ঞপ্তি। অতি সম্প্ৰতি ধুবুৰীৰ সাংসদ মৌলানা বদৰুদ্দিন আজমল জড়িত শিশুগৃহৰ পৰা শিশু অন্তৰ্ধান হোৱা ঘটনা আৰু সেই একেই প্ৰতিষ্ঠানে আন্তৰ্জাতিক সন্ত্ৰাসবাদী সংগঠনেৰে সাঙুৰ খাই থকা এন জি অ'ৰ পৰা ধন লোৱাৰ ঘটনা পোহৰলৈ অহাৰ পাছত এইবাৰ মুখ খুলিছে স্বয়ং আজমলে। আজি মুম্বাইৰ পৰা এক প্ৰেছ বিজ্ঞপ্তি জাৰি কৰি মৌলানা বদৰুদ্দিন আজমলে খণ্ডন কৰে সকলো অভিযোগ। আজমলে কয় যে, মই শিশুগৃহ পৰিচালনা কৰা সংগঠন মাৰকাজুল মাৰিফৰ প্ৰতিষ্ঠাপক সভাপতি, কিন্তু 2009 চনৰ পিছৰ পৰা মই সেই সংগঠনৰ কাম কাজৰ সৈতে জড়িত নহয়। তেওঁ লগতে কয় যে শিশু নিখোজ তথা শিশুগৃহই বিশ্ব সন্ত্ৰাসবাদৰ লগত জড়িত এন জি অ'ৰ পৰা ধন সংগ্ৰহ কৰাৰ সৈতে তেওঁক জড়িত কৰা ঘটনা কল্পনাপ্ৰসূত আৰু ৰাজনৈতিকভাৱে উদ্দেশ্য প্ৰণোদিত। প্ৰেছ বিজ্ঞপ্তিত নেশ্যনেল কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটকো সমালোচনা কৰিলে মৌলানা বদৰুদ্দিন আজমলে। অনিয়মসমূহ ঠিক কৰাৰ বিপৰীতে চৰকাৰী প্ৰতিষ্ঠানটোৱে নিৰীক্ষণৰ প্ৰতিবেদন সংবাদ মাধ্যমক দিয়াত ক্ষুব্ধ হৈ পৰে AIUDFৰ সাংসদগৰাকী। সংবাদ মাধ্যমকে তেনে বাতৰি পৰিৱেশন নকৰিবলৈ আহ্বান জনায় আজমলে, কাৰণ তেনে বাতৰিয়ে সমাজত তেওঁৰ ভাৱমূৰ্তি লান কৰিছে। উল্লেখযোগ্য যে মাৰকাজুল মাৰিফ নামৰ প্ৰতিষ্ঠানটোৱে অসম আৰু মণিপুৰত 6টা শিশুগৃহ চলাই আছে। তাৰে এটা শিশুগৃহই অলকায়দাৰে জড়িত আন্তৰ্জাতিক এন জি অ'ৰ পৰা ধন লাভ কৰাৰ তথ্য NCPC আৰুৰ হাতত পৰা বুলি সংবাদ মাধ্যমত বাতৰি প্ৰকাশ পাইছিল। আনহাতে মাৰকাজুল মাৰিফৰ ৱেবছাইটত উল্লেখ কৰা মতে এইসমূহ শিশুগৃহত 1,080 জন আৱাসী আছে, কিন্তু NCPC আৰুৰ নিৰীক্ষণত 778 জন শিশুহে পোৱা গৈছে। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটিয়ে হৈছে অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ আজি দ্বিতীয় দিন আৰু দ্বিতীয় দিনে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় বিধানসভাৰ মজিয়াত। কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কৰ্মীক নিলম্বন কৰা হয়। বিধানসভাৰ শীতকালীন অধিৱেশনৰ আজি দ্বিতীয় দিন, আৰম্ভণিতে সদনত উত্তপ্ত পৰিস্থিতি। মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মীক মাৰ্চাল লগাই উলিয়াই দিয়া হৈছে। অধ্যক্ষৰ কঠোৰ নিৰ্দেশত এই পদক্ষেপ লোৱা হৈছে। প্ৰশ্নৰ উত্তৰ কালত বাধা দিয়াৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে। উল্লেখযোগ্য যে ৰূপজ্যোতি কৰ্মীয়ে মৰিয়নী সমষ্টিত নগাই কেম্প পতা বিষয়টো উত্থাপন কৰিব বিচাৰিছিল। অন্যৰ ৰোলত বিষয়টো উত্থাপন কৰাৰ পৰামৰ্শ দিছিল অধ্যক্ষই। অধ্যক্ষৰ এই নিৰ্দেশ নমনাৰ পাছতেই দিনটোৰ বাবে ৰূপজ্যোতি সদনৰ পৰা নিলম্বন কৰা হয়। বন্ধুসকল, তাৰপিছত 5 নম্বৰ খবৰটিয়ে হৈছে মুকেশ আম্বানীৰ ওপৰত ক্ষোভ প্ৰতিবাদী কৃষকৰ, 1,500তকৈ অধিক মোবাইল টাৱাৰ ক্ষতিগ্ৰস্ত কৰিলে কৃষকে। কেন্দ্ৰীয় চৰকাৰৰ 3খন কৃষি আইন বিৰোধী প্ৰতিবাদ এতিয়াও অব্যাহত আছে। এই আন্দোলনৰ সময়ছোৱাত কৃষকসকলে বিভিন্ন ৰাস্তা পথ বন্ধ কৰি দিয়াও পৰিলক্ষিত হয়। এইবাৰ মোবাইল টাৱাৰৰ ওপৰত কৃষকে উজাৰিছে ক্ষোভ। আন্দোলনৰ মাজতে পাঞ্জাৱত 1,500তকৈ বেছি মোবাইল টাৱাৰ নষ্ট কৰা হৈছে। যদি কোনো মোবাইল টাৱাৰৰ বিদ্যুৎ সংযোগ কাটি দিছে, আন কোনো টাৱাৰ জ্বলাই দিছে। ইয়াৰ পূৰ্বে আন্দোলনকাৰীসকলে ৰিলায়েন্স পেট্ৰল পাম্প, ৰিলায়েন্স ৰিটেইলত অনিষ্ট সাধন কৰাৰ অভিযোগ উত্থাপন হৈছে। উল্লেখযোগ্য যে আন্দোলনকাৰী কৃষকসকলে ভাবে যে
নতুন কৃষি আইনৰ ফলত সবাতোকৈ বেছি লাভদায়ক হ'ব মুকেশ আম্বানী আৰু গৌতম আদানীৰ। সেইবাবে কৃষকসকলে তেওঁলোকৰ সম্পত্তিৰ ওপৰত ক্ষোভ প্ৰকাশ কৰে। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশিত খবৰ অনুসৰি শনিবাৰে 1411টা মোবাইল টাৱাৰ নষ্ট কৰা হয় আৰু সোমবাৰলৈ ইয়াৰ সংখ্যা 15 হৈ গৈ। এই সন্দৰ্ভত পাঞ্জাৱৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে আন্দোলন কৰাত বাধা নাই, কিন্তু আন্দোলনৰ নামত ৰাজহুৱা সম্পত্তি নষ্ট কৰা কেতিয়াও সহ্য কৰা নহয়। ইতিমধ্যে এই লোকসকলৰ বিৰুদ্ধে তদন্ত কৰাৰ বাবে আৰক্ষীক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। বন্ধুসকল, তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে প্ৰসংগ টি আৰ পি কেলেংকাৰী। অৰ্ণৱ গোস্বামীয়ে লাখ লাখ টকা উৎকোচ দিছিল বি এ আৰ চিৰ প্ৰাক্তন চিইঅ দাসগুপ্তাক। মুম্বাই টি আৰ পি কেলেংকাৰীৰ মূল উপযুক্ত ব্ৰডকাষ্ট অডিয়েন্স ৰিচাৰ্চ কাউন্সিল চমুকৈ বি এ আৰ চিৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী বিষয়া পাৰ্থ দাসগুপ্তাক আৰক্ষী জিম্মাৰ ম্যাদ অহা 30 ডিচেম্বৰলৈ বৃদ্ধি কৰা হৈছে। মুম্বাই আৰক্ষীৰ অপৰাধ অনুসন্ধান শাখাই টি আৰ পিত কেলেংকাৰীত জড়িত থকাৰ অভিযোগত যোৱা 24 ডিচেম্বৰত গ্ৰেপ্তাৰ কৰা প্ৰাক্তন বিষয়াগৰাকীক সোমবাৰে মুম্বাইৰ এখন আদালতে 30 দিনলৈ আৰক্ষী জিম্মাৰ বৃদ্ধি কৰিছে। ইফালে মুম্বাই আৰক্ষীয়ে বি এ আৰ চিৰ প্ৰাক্তন শীৰ্ষ বিষয়াগৰাকীক জেৰা চলাই বহু বিস্ফোৰক তথ্য লাভ কৰাৰ লগতে সমগ্ৰ টি আৰ পি কেলেংকাৰীটোৰ মাষ্টাৰ মাইণ্ড দাসগুপ্তাই বুলি দাবী কৰিছে। দাসগুপ্তাই ক্ষমতা অপব্যৱহাৰ কৰি টি আৰ পি মেনিপুলেট কৰি কিছুমান নিউজ চেনেলৰ পৰা ধন লৈছিল বুলি প্ৰকাশ কৰিছে মুম্বাই আৰক্ষীয়ে। ইফালে বি এ আৰ চিৰ প্ৰাক্তন অন্য এগৰাকী শীৰ্ষ পৰ্যায়ৰ বিষয়া ৰমিলা ৰামগঢ়িয়া আৰু দাসগুপ্তাৰ সৈতে জড়িত থকা বুলি দাবী কৰিছে আৰক্ষীয়ে। কিছুমান নিউজ চেনেল বিশেষকৈ এ আৰ জি আউটলিয়াৰ মিডিয়া প্ৰাইভেট লিমিটেডৰ, ৰিপাব্লিক ভাৰত আৰু ৰিপাব্লিক টিভি ইংৰাজী আদিৰ ক্ষেত্ৰত দাসগুপ্তাই নিজৰ ক্ষমতা অপব্যৱহাৰৰ দ্বাৰা টি আৰ পি মেনিপুলেট কৰি আহিছিল। আৰক্ষীয়ে ৰিমাণ্ড টকাত এইদৰে কয়। ইফালে টি আৰ পি কেলেংকাৰী তদন্তৰ দায়িত্বত থকা এগৰাকী আৰক্ষী বিষয়া শচীন ৱাজেৰ মতে অৰ্ণৱ গোস্বামীয়ে দাসগুপ্তাক 2017 বৰ্ষৰ পৰা 2019 বৰ্ষলৈ বৃহৎ পৰিমাণৰ ধন আদায় দিয়া প্ৰমাণ পোৱা গৈছে। 2017 চনত ছুইজাৰলেণ্ড আৰু ডেনমাৰ্ক ভ্ৰমণৰ সময়ত গোস্বামীয়ে দাসগুপ্তাৰ পৰিয়ালক 6,000 মাৰ্কিন ডলাৰ লয়াৰ পাৰেল হোটেল স্পনচৰ কৰিছিল আৰু 2018 চনত 20 লাখ টকা নগদ ধন প্ৰদান কৰিছিল আৰু এয়াৰপৰ্টৰ সমীপৰ এখন হোটেলত 2019 বৰ্ষত 10 লাখ টকা দিছিল। তদন্তকাৰী আৰক্ষী বিষয়া ৱাজেৰৰ এই দাবী। বন্ধুসকল, তাৰপিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে প্ৰতিবাদী কৃষকক পুনৰ আনুষ্ঠানিক আলোচনাৰ বাবে আমন্ত্ৰণ জনালে কেন্দ্ৰীয় চৰকাৰে। 3খনকৈ কৃষি আইনৰ বিৰুদ্ধে দিল্লীত নিৰন্তৰ আন্দোলন চলাই যোৱা কৃষকসকলক পুনৰ আনুষ্ঠানিক আলোচনাৰ বাবে আমন্ত্ৰণ জনালে কেন্দ্ৰীয় চৰকাৰে। সেই মৰ্মে বুধবাৰৰ দিনৰ 2 বজাত নতুন দিল্লীত কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰ আৰু পীয়ুষ গোৱেলৰ সৈতে কৃষক সংগঠনৰ প্ৰতিনিধি আলোচনা চলাব। প্ৰতিবাদী কৃষকসকলে আজি পুনৰ এই কথা স্পষ্ট কৰি দিয়ে যে কোনো কাৰণতে তেওঁলোকে কৃষি আইনৰ সংশোধনী মানি নলয়, আইনকেইখন বাতিল হ'বই লাগিব বুলি তেওঁলোকে পুনৰ কৈছে। ইপিনে কৃষকৰ পক্ষত এইবাৰ থিয় দিছে এনডিএৰ অন্যতম সহযোগী দল ৰাষ্ট্ৰীয় লোকতান্ত্ৰিক দল। বন্ধুসকল, তাৰপিছৰ 8 নম্বৰ খবৰটিয়ে হৈছে পুনৰ নিৰ্ধাৰণ কৰা হ'ল সন্দুপৰ নতুন মূল্য। আন্তঃৰাষ্ট্ৰীয় বজাৰত দাম বৃদ্ধিৰ পিছত সোমবাৰে দিল্লীৰ সন্দুপৰ বজাৰত দাম বৃদ্ধি পোৱা দেখিবলৈ পোৱা গ'ল। HDFC এই সন্দৰ্ভত তথ্য প্ৰকাশ কৰিছে। সোণৰ বাহিৰে ৰূপৰ দামো আজি বঢ়া দেখা গ'ল। এইটো একেৰাহে দ্বিতীয়টো বৰ্ষত য'ত সোণৰ দাম একেৰাহে বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। 2020 চনত সোণৰ মূল্য 28% বাঢ়িছে। দৰাচলতে কৰোণা ভাইৰাছ মহামাৰীৰ কাৰণে বিনিয়োগকাৰীয়ে সোণক সুৰক্ষিত ঠাইত বিনিয়োগৰ কাৰণে বিকল্প হিচাপে লোৱাত আগ্ৰহ প্ৰকাশ কৰে। সোণৰ নতুন মূল্য। দিল্লীৰ সন্দুপৰ বজাৰত সোমবাৰে সোণৰ মূল্য 185 টকা প্ৰতি 10 গ্ৰামত বঢ়া দেখা যায়। ইয়াৰ পিছত 10 গ্ৰাম সোণৰ নতুন মূল্য 49,757 টকা হয়। ইয়াৰ পূৰ্বে ব্যৱসায়িক ক্ষেত্ৰত সোণৰ মূল্য প্ৰতি 10 গ্ৰামত 49,572 টকাত শেষ হয়। আন্তঃৰাষ্ট্ৰীয় বজাৰত সোণৰ মূল্য আছিল প্ৰতি আউন্সত 1,885 ডলাৰ। সেইধৰণে ৰূপৰ মূল্য সোমবাৰে বৃদ্ধি পোৱা দেখিবলৈ পোৱা যায়। সোমবাৰে ৰূপৰ মূল্য প্ৰতি কিলোগ্ৰামত 1,322 টকা বাঢ়ি 68,156 টকা হয়। ইয়াৰ পূৰ্বে ব্যৱসায়িক ক্ষেত্ৰ প্ৰতি কিলোগ্ৰামত 64,834 টকাৰে শেষ হয়।